সাংহাই সহযোগিতা সংস্থাৰ শীৰ্ষ সন্মিলনৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিছকেকত উপস্থিত। চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ সৈতে দ্বিপাক্ষিক আলোচনা। অহা 15 জুলাইত চন্দ্ৰযান দ্বিতীয়ৰ মহাকাশ যাত্ৰা। গগনযান অভিযানৰ বাবে 10,000 কোটি টকাৰ ব্যয়ত চৰকাৰৰ অনুমোদন। ৰাষ্ট্ৰীয় ঘাইপথ দপ্তৰৰ মন্ত্ৰী গাডকাৰীৰ সৈতে মুখ্যমন্ত্ৰী সোণোৱালৰ গুৰুত্বপূৰ্ণ বৈঠক। ৰাজ্যৰ 4-লেনযুক্ত ঘাইপথ নিৰ্মাণৰ কাম ক্ষিপ্ৰতৰ কৰিবলৈ NHIDCLক গাডকাৰীৰ তাৎক্ষণিক নিৰ্দেশ। 3 তালাক প্ৰতিৰোধক বিধেয়ককে ধৰি এলানি গুৰুত্বপূৰ্ণ বিধেয়ক সংসদত উত্থাপনৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন। আৰু ICC বিশ্বকাপ ক্ৰিকেটৰ আজি নটিংহামত অনুষ্ঠিত হ'বলগীয়া ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ খেলখন বৰ্ষা বিঘ্নিত। নমস্কাৰ, সন্ধিয়াৰ বাতৰিৰ সৈতে মই ময়ূৰী শৰ্মা পাঠক। এতিয়া বিতং বাতৰি। সাংহাই সহযোগিতা সংস্থা SCOৰ ৰাষ্ট্ৰপ্ৰধানসকলৰ পৰিষদীয় বৈঠকত যোগদানৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি দুপৰীয়া কিৰ্গিস্তানৰ ৰাজধানী বিছকেকত উপস্থিত হয়। দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণৰ পাছত মোদীৰ এইখনেই হৈছে বহুপাক্ষিক শীৰ্ষ সন্মিলন। 4গৰাকী ৰাষ্ট্ৰপ্ৰধানে পৰ্যবেক্ষক হিচাপে উপস্থিত থাকিবলগীয়া এই বহুপাক্ষিক আন্তৰ্জাতিক মঞ্চত 8খন সদস্য ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীসকলে অংশগ্ৰহণ কৰিব। চীনৰ নেতৃত্বত গঠিত এই 8জনীয়া অৰ্থনৈতিক তথা নিৰাপত্তা গোটত 2017 চনত ভাৰতৰ লগতে পাকিস্তানকো পূৰ্ণাংগ সদস্যৰ মৰ্যাদা প্ৰদান কৰা হৈছিল। আজি আৰু কাইলৈ SCOৰ ৰাষ্ট্ৰপ্ৰধানসকলৰ বৈঠক অনুষ্ঠিত হ'ব। প্ৰধানমন্ত্ৰী মোদীয়ে আজি বিছকেকত চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ লগত দ্বিপাক্ষিক বৈঠকত মিলিত হৈ দ্বিপাক্ষিক সহযোগিতা আৰু সুৰক্ষাৰ বিভিন্ন দিশৰ ওপৰত আলোচনা কৰে। শিষ্টমণ্ডল স্তৰ কা যিটো বাতচিত কৰি যা ৰহি হ'ম, আমাৰ সৈতে আমাৰ সহযোগী বহুত সাৰে হম দুনো কো এক প্ৰকাৰ সে সমান ৰূপ সে কাৰ্যকাল মিলা হে অৰ অধিক কাম কৰে কা ওহান মে হমাৰি ইনফৰ্মাল মিটিং কে বাদ হমাৰে সম্বন্ধো এক নই গতি और स्थायित्व देखने को मिला है। हमारे बीच स्ट्रेटेजिक कम्युनिकेशन में बहुत सुधार हुआ है। इससे एक दूसरे के हितों और चिंताओं के प्रति अधिक संवेदनशीलता भी दिखाई गई है और नए क्षेत्रों में भी सहयोग की दिशा में बढ़ना चाहिए। সন্মিলনৰ আজৰি পৰত প্ৰধানমন্ত্ৰী মোদীয়ে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন, কিৰ্গিজ গণৰাজ্যৰ ৰাষ্ট্ৰপতি তথা SCOৰ অধ্যক্ষ সুৰনবে জিনবেকভকে ধৰি কেইবাগৰাকীও বিশ্বনেতাৰ সৈতে আছুতীয়া বৈঠকত মিলিত হ'ব। SCOৰ পূৰ্ণাংগ অধিৱেশনত দিবলগীয়া ভাষণত প্ৰধানমন্ত্ৰীয়ে আঞ্চলিক সহযোগিতা আৰু SCOৰ যোগেদি উন্নয়নমূলক কাৰ্যকলাপৰ বাবে তেওঁৰ দৃষ্টিভংগী দাঙি ধৰিব। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি নতুন দিল্লীত বিত্তীয় খণ্ড আৰু বিত্তীয় বজাৰসমূহৰ প্ৰতিনিধিবৰ্গৰ সৈতে বাজেট পূৰ্ব দিহা পৰামৰ্শ লৈছে। আজিৰ বৈঠকত বিত্তমন্ত্ৰীয়ে মূলধনী বজাৰ, বিত্তীয় খণ্ড, অনা বেংকিং বিত্তীয় কোম্পানী আৰু বিকল্প বিনিয়োগ পুঁজি আদিৰ ক্ষেত্ৰত দিহা পৰামৰ্শ গ্ৰহণ কৰে। এই বৈঠকত বিত্ত আৰু কোম্পানী পৰিক্ৰমা দপ্তৰৰ ৰাজ্যমন্ত্ৰী অনুৰাগ ঠাকুৰৰ উপৰিও বিত্ত সচিব, ব্যয় সচিব, ৰাজহ সচিব আৰু বিত্ত মন্ত্ৰালয়ৰ অন্যান্য জ্যেষ্ঠ বিষয়াবৰ্গ উপস্থিত আছিল। আজিৰ বৈঠকত বিত্তীয় খণ্ড আৰু মূলধনী বজাৰৰ প্ৰতিনিধিসকলে আঞ্চলিক বেংকসমূহত মূলধন সঞ্চাৰ, বিত্তীয় খণ্ড উন্নয়ন পৰিষদৰ ভূমিকা বৃদ্ধি আদি বিষয়ত পৰামৰ্শ আগবঢ়ায়। ভাৰতীয় বায়ুসেনা বাহিনীয়ে নিশ্চিতভাৱে জনাইছে যোৱা 3 জুনত অৰুণাচল প্ৰদেশৰ লিপ'ৰ ওচৰত ধ্বংসপ্ৰাপ্ত হোৱা AN-32 বিমানখনৰ কোনো আৰোহীয়ে জীৱিত অৱস্থাত নাই। বাহিনীটোৰ 8জনীয়া উদ্ধাৰকাৰী দলটোৱে আজি পুৱা লিপ'ৰ ওচৰৰ দুৰ্ঘটনাস্থলীত উপস্থিত হয়। এই বিমান দুৰ্ঘটনাত প্ৰাণ আহুতি দিয়া বীৰ বায়ু যোদ্ধাসকলৰ প্ৰতি গভীৰ শ্ৰদ্ধা নিবেদন কৰি ভাৰতীয় বায়ুসেনা বাহিনীয়ে কয় যে তেওঁলোক শোকসন্তপ্ত পৰিয়ালবৰ্গৰ পিছত থিয় হৈ থাকিব। উল্লেখ্য যে যোৱা 3 জুনত যোৰহাটস্থিত বায়ুসেনা আস্থানৰ পৰা মেচুকা অভিমুখে ৰাওনা হোৱাৰ পাছত সন্ধানহীন হোৱা এই বিমানখনৰ ধ্বংসাৱশেষ যোৱা মঙলবাৰে লিপ'ৰ 16 কিলোমিটাৰ উত্তৰে দেখা পোৱা গৈছিল। ভাৰতৰ অভিলাষী গগনযান মিছনৰ বাবে চৰকাৰে 10,000 কোটি টকাৰ ব্যয়ত অনুমোদন জনাইছে। মহাকাশ বিভাগৰো দায়িত্বত থকা প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে আজি নতুন দিল্লীত সাংবাদিকৰ আগত এই বিষয়ে প্ৰকাশ কৰি কয় যে চন্দ্ৰযান 1ৰ সম্প্ৰসাৰিত অভিযান হিচাপে অহা 15 জুলাইত চন্দ্ৰযান 2 মহাকাশলৈ প্ৰেৰণ কৰা হ'ব। ডঃ সিঙে কয় যে দেশে 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰাৰ প্ৰাক্ষণত ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে মহাকাশলৈ প্ৰথম মানৱবাহী যান পঠিয়াব।
বিকাশের ক্ষেত্রে ভারতে অর্জন করা সফলতার খতিয়ান দাঙি ধরে কয় যে বিগত পাঁচটা বছর সরকারে প্রতিটি ঘরলে মহাকাশ প্রযুক্তি কড়ি আনব সক্ষম হয়েছে। There might be some confusion in saying that there was a human being called Rakesh Sharma who had gone into the space, but the mission was not Indian. So a purely make in India mission from nut bolt. Gyan, the orbiter would have 8 payloads. ইসরোর অধ্যক্ষ ডক্টর কে শিবনে কয় যে চন্দ্র প্রণালীর গোপন তথ্যবর ভেদ করিবর কারণে চন্দ্রযান দ্বিতীয় অভিযান হাতত লওয়া হয়েছে। এই উদ্দেশ্য আগত রাখি আগতে কোনেও নোযোৱা স্থানত এবারের চন্দ্রযানে অবতরণ করব। ইসরোর ভবিষ্যৎ আসনির পূর্বাভাস দাঙি ধরে ডক্টর শিবনে কয় যে অহা বছরের প্রথম ভাগতে আদিত্য L1 নামের সূর্য অভিমুখী অভিযান হাতত লওয়া হব। ইয়ার উপরেও 2023 সনের মাঝভাগত ইসরোর শুক্র গ্রহ অভিযানও আরম্ভ হব বলে সদরি করে ডক্টর শিবনে কয় যে ভারতে নিজাক মহাকাশ কেন্দ্র স্থাপন করব আর চন্দ্রলৈ মানববাহী যান পঠিয়ার বাবেও যোজা চলাইছে। মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে আজি নতুন দিল্লীত কেন্দ্রীয় পথ পরিবহন রাষ্ট্রীয় ঘাইপথ আদি দপ্তরের মন্ত্রী নীতিন গাডকারী সাক্ষাৎ করে রাজ্যের রাষ্ট্রীয় ঘাইপথসমূহের দুরবস্থার ফলত জনসাধারণে সম্মুখীন হওয়া অসুবিধার বিষয়ে অবগত করে। বিভিন্ন পথের নির্মাণ কার্য সম্পূর্ণ নোহা পর্যন্ত বর্তমানে থাকা পথসাত যাতায়াত উপযোগী করে রাখি মুখ্যমন্ত্রী জানা অনুরোধের প্রতি সঁহারি জানায় মন্ত্রী গাডকারী সময়মতে কাম সম্পূর্ণ করবা আর লেহেমগতিত কাম চলাই থাকা ঠিকাদারের বিরুদ্ধে বিহিত ব্যবস্থা লোবলে NHIDCLর পরিচালন সঞ্চালকগীক শীঘ্রই যাবলে নির্দেশ দিয়ে। রাজ্যখনের যুর অংশর চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথ নির্মাণত অযথা বিলম্ব হয়েছে সেই ক্ষেত্রসমূহ সরজমিন পরিদর্শন করে থিতাতে পর্যালোচনা করবলে আর নির্মাণ কার্য ক্ষিপ্রতর করবলেও গাডকারী পরিচালন সঞ্চালকগীক নির্দেশ দিয়ে। আজির এই বৈঠকত অন্যান্য আন্তঃগাঁথনিমূলক প্রকল্পের অগ্রগতি সন্দর্ভতো আলোচনা হয়। পথ স্বাস্থ্য আর পরিয়াল কল্যাণ বিভাগের মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর কেন্দ্রীয় খাদ্য প্রস্তুতকরণ দপ্তরের রাজ্যমন্ত্রী রামেশ্বর তেলি উপস্থিত থাকা বৈঠকত যোরহাট মাজুলি শিবসাগর দিশাংমুখ টেকেলিফুটা ঢকুয়াখানা উত্তর লক্ষিমপুর সংযোগী দলং নির্মাণের প্রক্রিয়াও শীঘ্রই আরম্ভ করার দিকত বিতং আলোচনা করা হয়। এই দলংখনের নির্মাণ কার্য শীঘ্রই আরম্ভ করা হব বলে গাডকারী আশ্বাস প্রদান করে। বৈঠকত রাষ্ট্রীয় ঘাইপথ মন্ত্রালয়ের সচিব সহ শীর্ষ বিষয়া NHIDCL রাষ্ট্রীয় ঘাইপথ প্রাধিকরণের অধ্যক্ষ তথা শীর্ষ বিষয়াসকলও উপস্থিত আছিল। কেন্দ্রীয় মন্ত্রিসভায় সংসদের পরবর্তী অধিবেশনতে তিনি তালাক প্রতিরোধক বিধেয়ককে ধরে কেবাখনো গুরুত্বপূর্ণ বিধেয়কত অনুমোদন জানাইছে। মুসলিম মহিলা বিবাহ অধিকারের সুরক্ষা বিধেয়ক 2019 সংসদের সমাগত অধিবেশনতে উত্থাপন করা হব। আধার আর অন্যান্য সংশোধনী অধ্যাদেশ 2019 ঠাইত আধার আর অন্যান্য আইন সংশোধনী বিধেয়ক 2019 মন্ত্রিসভায় অনুমোদন জানাইছে। ইয়ার অধীনত UIDAI অধিক শক্তিশালী করে রাজহুয়া স্বার্থ রক্ষার লগতে আধারৰ অপব্যৱহাৰ রোধ করা হব। সেই অনুসৰি ব্যাংক একাউন্ট খোলার ক্ষেত্র গ্রহণযোগ্য KYC নথি হিসাবে আধারক ঐচ্ছিক হিসাবে গণ্য করা হব। ইয়ার উপরও মন্ত্রিসভায় কেন্দ্রীয় শিক্ষানুষ্ঠান শিক্ষক বর্গর সংরক্ষণ বিধেয়ক 2019 অনুমোদন জানাইছে, যার জড়িয়ে বিভিন্ন শিক্ষানুষ্ঠান খালি হয়ে থাকা 7,000 শিক্ষকর পদত পোনপটিয়া নিযুক্তি দিয়ার সুবিধা প্রদান করা হব। নগাঁও লোকসভা সমষ্টির নবনির্বাচিত সাংসদ প্রদ্যুৎ বরদলৈয়ে জাগিরোডৰ হিন্দুস্তান কাগজ কলটো পুনরুজ্জীবিতকরণ সন্দর্ভত কেন্দ্রীয় সরকারের সঙ্গে সহযোগিতা করে আগবাড়ি বলে কর্মচারীসকলক আশ্বাস প্রদান করেছে। কালি কলটোর কর্মচারীসকলের সঙ্গে এক আলোচনাত মিলিত হয়ে বরদলৈয়ে কয় যে সংসদের আগন্তুক অধিবেশনতে জাগিরোড আর কাছাৰ কল সন্দর্ভত সরকারক ইতিবাচক দিকত আগবাড়ি দাবি জানাব। জম্মু কাশ্মীরের অনন্তনাগত কালি সন্ত্রাসবাদীর আক্রমণত শহীদ বরণ করা CRPFর সহকারী উপপরিদর্শক নলবারী জেলার টিহু অঞ্চলের 10 কাউনিয়া গাঁওয়ের নিরোধ শর্মার মৃতদেহ আজি নিশার ভিতরতে স্বগৃহলে অনার সম্ভাবনা আছে। নলবারীর উপায়ুক্ত ভারত ভূষণ দেব চৌধুরী আজি পুয়াই নিরোধ শর্মার পরিয়ালের ওসর উপস্থিত হয়ে শোকসন্তপ্ত পরিয়ালবর্গর খবর লয়। মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের নির্দেশ মর্মে সম্পূর্ণ সামরিক মর্যাদার শহীদগীর শেষকৃত্য সম্পন্ন করা হব। ইতিমধ্যে পরিয়াল সরকারের তরফের 20 লাখ টাকার সাহায্য আগবহার বিষয়েও উপায়ুক্তগাকে জানিবলে দিয়ে। মৃত্যুর সময় বীর শহীদগীর পত্নীসহ দুগী কন্যা সন্তান এড়ি থ গেছে।
আইসিসি বিশ্বকাপ ক্রিকেট প্রতিযোগিতাত আজি নাটিংহামত বিয়লি 3 বজাৰ পৰা ভাৰত আৰু নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত হ'বলগীয়া খেলখন বৰ্ষা বিঘ্নিত হৈছে। বৰষুণৰ কাৰণে আজিৰ খেলখনৰ টছ অনুষ্ঠিত কৰিব পৰা নাই। বিশ্বকাপ প্ৰতিযোগিতাৰ ইতিমধ্যে অনুষ্ঠিত 2খন খেলতে জয়লাভ কৰা ভাৰতে আজি বিজয় যাত্ৰা অব্যাহত ৰখাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলাইছিল। ইপিনে নিউজিলেণ্ডে ইতিমধ্যে খেলা 3খন খেলতে জয় সাব্যস্ত কৰি 6 পইণ্টেৰে তালিকাৰ শীৰ্ষত অৱস্থান লৈছে। ভাৰত তালিকাৰ 4th স্থানত আছে। প্ৰতিযোগিতাৰ কালি টনটনত অনুষ্ঠিত এখন খেলত অষ্ট্ৰেলিয়াই পাকিস্তানক 41 ৰাণত পৰাস্ত কৰে। প্ৰথমে বেট ধৰি অষ্ট্ৰেলিয়াই ডেভিড ৱাৰ্নাৰৰ দুৰ্দান্ত শতক আৰু আৰন ফিঞ্চৰ দৰ্শনীয় অৰ্ধশতকৰ সহায়ত 49 অভাৰত আটাইকেইটা উইকেট হেৰুৱাই 307 ৰাণ সংগ্ৰহ কৰে। প্ৰত্যুত্তৰত পাকিস্তানে 45 অভাৰ 5টা বলত আটাইকেইটা উইকেট হেৰুৱাই 266 ৰাণহে কৰিবলৈ সক্ষম হয়। বিনামূলীয়া টেলিফোন সেৱা 1098ৰ জৰিয়তে দুৰ্গত শিশুৰ সুৰক্ষা আৰু যতনৰ দিশত জৰুৰীকালীন সেৱা আগবঢ়াই অহা চাইল্ড লাইন ফাউণ্ডেশ্যন অৱ ইণ্ডিয়াই চলিত বৰ্ষতে দৰং জিলাকে ধৰি অসমৰ 14খন নতুন জিলালৈ সেৱা সম্প্ৰসাৰিত কৰিব। আজি মঙলদৈত অনুষ্ঠিত সংস্থাটোৰ লগত জড়িত বিভিন্ন এজেঞ্চি আৰু সংস্থাৰ প্ৰতিনিধিৰ সৈতে মুকলি আলোচনাকালত সংস্থাটোৰ আঞ্চলিক কাৰ্যালয়ৰ সমন্বয়ক দেৱনাথ ঘোষে এই বিষয়ে প্ৰকাশ কৰে। শ্ৰী শ্ৰী বদলা পদ্ম আটা পুৰুষৰ 473 সংখ্যক জয়ন্তী উপলক্ষে আজিৰে পৰা গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ প্ৰাংগণত 3দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হৈছে। আজি পুৱাত উষা কীৰ্তন গুৰু আসন প্ৰতিষ্ঠা ধৰ্মধ্বজা উত্তোলনৰ পাছত ৰাজপথত বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। ৰাজ্যিক পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱাই উদ্বোধন কৰা শোভাযাত্ৰাত ৰাজ্যৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কলাকৃষ্টি প্ৰদৰ্শনৰ লগতে গায়ন বায়নৰ দ্বাৰা শংকৰী কলাকৃষ্টি প্ৰদৰ্শন কৰা হয়। শোভাযাত্ৰাত মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামী, উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়েও অংশগ্ৰহণ কৰে। এই উপলক্ষে অংকীয়া ভাওনা সমাৰোহ, ৰজাঘৰীয়া চালি নৃত্য, জনগোষ্ঠীয় কৃষ্টি প্ৰদৰ্শনৰ লগতে অন্যান্য সাংস্কৃতিক অনুষ্ঠানো পৰিৱেশন কৰা হয়। সাংসদ প্ৰদান বৰুৱাৰ উপস্থিতিত বিজেপি কৰ্মীসকলে আজি উত্তৰ লক্ষীমপুৰ চহৰৰ বাল্টৌ এলেকাৰ অম্বিকা তামুলী ফুকন পথৰ পুনৰ নিৰ্মাণৰ কাম আৰম্ভ কৰে। পথটোৰে যাতায়াত দুৰ্বিষহ হৈ পৰাত নৱনিৰ্বাচিত সাংসদগৰাকীয়ে বিজেপি কৰ্মীসকলক শ্ৰমদানেৰে পথটো মেৰামতি আৰু নিৰ্মাণত লাগিবলৈ জনোৱা আহ্বানৰ প্ৰতি সঁহাৰি জনাই আজি এই কাম হাতত লোৱা হয়। বিজেপি কৰ্মীসকলৰ এনে প্ৰচেষ্টাৰ স্থানীয় লোকে শলাগ লৈছে। বেচৰকাৰী সংস্থা গ্ৰীণ গাৰ্ড নেচাৰ অৰ্গেনাইজেশ্যনৰ সাধাৰণ সম্পাদক ঋতুৰাজ ফুকনে অহা 16 জুনত সুমেৰুলৈ যাত্ৰা কৰিব। আজি দিছপুৰ প্ৰেছ ক্লাবত আয়োজিত এক অনুষ্ঠানত বন আৰু পৰিৱেশ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই এই যাত্ৰাৰ ফ্লেগ অফ কৰি তেওঁক অভিনন্দন জনাই কয় যে ক্লাইমেট ফৰ্চ আৰ্কটিক এক্সপেডিশ্যনৰ দলটোত ভাগ লোৱা ঋতুৰাজ ফুকনে অসমৰ একমাত্ৰ সদস্য। পাছত ফুকনে সাংবাদিকক জানিবলৈ দিয়ে যে ভৌগোলিক অন্বেষণকাৰী ৰবাৰ্ট ছোৱানৰ নেতৃত্বত পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰিৱেশ বিজ্ঞানী সক্ৰিয় কৰ্মীয়ে অহা 16 জুনত নৰৱেৰ অছলোৰ পৰা সুমেৰুলৈ এমহীয়া যাত্ৰা আৰম্ভ কৰিব। অসম গণ পৰিষদৰ দৰং জিলা সমিতি আৰু বিজেপিৰ দৰং জিলা সমিতিৰ যুটীয়া উদ্যোগত আজি মঙলদৈত আয়োজিত এক অনুষ্ঠানত ৰাজ্যসভালৈ নৱনিৰ্বাচিত সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যক বিপুলভাৱে সম্বৰ্ধনা জনোৱা হয়। লোকসভাৰ সাংসদ দিলীপ শইকীয়া, বিধায়ক গুৰুজ্যোতি দাস আদিৰ উপস্থিতিত অগপৰ দৰং জিলা সমিতিৰ সভাপতি কমলেশ্বৰ বৰুৱাৰ সভাপতিত্বত অনুষ্ঠিত সভাত বৈশ্যক ফুলাম গামোচা শৰাই সম্বৰ্ধনা পত্ৰৰে উষ্ণ আদৰণি জনোৱা হয়। সন্ধিয়াৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি কাইলৈ পুৱা 8:50 প্ৰচাৰিত হ'ব। নমস্কাৰ।